Time 8 order hok hokolor babe muhurtot loi ahisora big breaking news punor mohamari coronar atanko aru tar pasote bissor eta prantot etia punor lockdown order e byabostha probarton kora hoise sinor sengsun sohorot punor corona mohamarir atankor babe sampurno lockdown ghokona kora hoise ei dangor khobor tu time 8 order hok hokolok ei muhurtot janaisu sinot punor mohamari coronar atanko চীনৰ ইউহান প্ৰদেশৰ পৰা প্ৰথমে আৰম্ভ হৈছিল মহামাৰী কৰোনাৰ প্ৰকোপ আৰু তাৰ পাছতে বিশ্বৰ প্ৰায়বোৰ ৰাষ্ট্ৰ হৈ পৰিছিল কৰোনা মহামাৰীৰ শিকাৰ আৰু চীনৰ চেংচুন মহানগৰত পুনৰবাৰ কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে চীন চৰকাৰে প্ৰায় 9 মিলিয়ন লোকে বসবাস কৰে চেংচুন মহানগৰত আৰু কৰোনাৰ সংক্ৰমণ ক্ৰমাগতভাৱে বৃদ্ধি পোৱা তেতিয়া চীনত দিয়া হৈছে পুনৰবাৰ লকডাউন আৰু অঞ্চলটোত বসবাস কৰা সকলোকে ঘৰত থাকিবলৈ চীন চৰকাৰে ইতিমধ্যে আহ্বান জনোৱা পৰিলক্ষিত হৈছে এটা ডাঙৰ খবৰ টাইম 8ৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো চীনত পুনৰ মহামাৰী কৰোনাৰ আতংক দেখিবলৈ পোৱা গৈছে যাৰ ফলস্বৰূপে এতিয়া সতৰ্কতামূলক ব্যৱস্থা হিচাপে লকডাউন প্ৰৱৰ্তন কৰিছে চীন চৰকাৰে চীনৰ চেংচুন মহানগৰত লকডাউন ঘোষণা কৰিছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰটো জনাই আছো টাইম 8ৰ দৰ্শকসকলক শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল চীনৰ ইউহান প্ৰদেশত আৰম্ভ হৈছিল কৰোনা মহামাৰী আৰু কৰোনা মহামাৰীৰ প্ৰকোপ চীনৰ ইউহান প্ৰদেশত আৰম্ভ হোৱাৰ সময়ছোৱাত বিশ্বৰ অন্য ৰাষ্ট্ৰসমূহে কৰোনা মহামাৰীৰ ভয়াৱহতাৰ কথা অনুধাৱন কৰিব পৰা নাছিল কিন্তু তাৰ পাছত দেখিবলৈ পোৱা গ'ল ক্ৰমান্বয়ে বিয়পি পৰিল কোভিডৰ ভাইৰাছ আৰু তেনে পৰিপ্ৰেক্ষিতত বিশ্বৰ সকলোবোৰ ৰাষ্ট্ৰই আজি কুপতি মোকাবিলা কৰি থাকিবলগীয়া হ'ল কোভিড 19ৰ সৈতে বৰ্তমান সময়ত অন্য ৰাষ্ট্ৰসমূহত কিছু সীমিত হৈ পৰিছে কৰোনাৰ সংক্ৰমণ কিছু কিছু ৰাজ্য অথবা কিছু কিছু ৰাষ্ট্ৰ শেষ হৈছে কৰোনাৰ সংক্ৰমণ কিন্তু তাৰ মাজতেই অন্য এটা উদ্বেগজনক খবৰে এতিয়া অধিক উদ্বিগ্ন কৰি তুলিছে সমগ্ৰ বিশ্ববাসীক কিয়নো চীনৰ অন্য এটা প্ৰান্তত চেংচুন মহানগৰত পুনৰবাৰ এতিয়া কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে যাৰ ফলশ্ৰুতিত এতিয়া চেংচুনত দিয়া হৈছে সম্পূৰ্ণ লকডাউন প্ৰায় 9 মিলিয়ন লোকে বাস কৰে চেংচুন মহানগৰত তেনে পৰিপ্ৰেক্ষিতত চীনৰ এই বৃহৎ প্ৰান্তটোত এতিয়া সম্পূৰ্ণ লকডাউন ঘোষণা কৰাৰ পাছতেই সমগ্ৰ বিশ্ববাসী এতিয়া আতংকিত হৈ পৰিছে পুনৰবাৰ কৰোনাৰ মহা সংক্ৰমণৰ পৰা হাত সাৰিব নোৱাৰিব নেকি এনেধৰণৰ কিছু প্ৰশ্ন এতিয়া জুমুৰি দি ধৰিছে সমগ্ৰ বিশ্ববাসীক এটা ডাঙৰ খবৰ টাইম 8ৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল চীনৰ ইউহান প্ৰদেশত আৰম্ভ হৈছিল কৰোনাৰ মহামাৰী আৰু সেই সময়ছোৱাত বিশ্বৰ অন্য প্ৰান্তৰ ৰাষ্ট্ৰসমূহে অধিক চিন্তা কৰা নাছিল অধিক সতৰ্কতা অৱলম্বন কৰা নাছিল তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গ'ল চীনৰ ইউহান প্ৰদেশৰ পৰা বিয়পি বিয়পি বিশ্বৰ প্ৰায়বোৰ ৰাষ্ট্ৰলৈ কৰোনাৰ সংক্ৰমণ বিয়পি পৰিল আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া বৰ্তমান সময়ত আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে কৰোনাৰ পুনৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে নতুন ভেৰিয়েণ্ট আহি পৰিছে চীনৰ চেংচুন মহানগৰত আৰু যাৰ ফলশ্ৰুতিত সেই প্ৰান্তটোত দিয়া হৈছে সম্পূৰ্ণ লকডাউন আৰু সম্পূৰ্ণ লকডাউনৰ ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ পাছতে সমগ্ৰ বিশ্বৰ প্ৰায়বোৰ ৰাষ্ট্ৰ এতিয়া শংকিত হৈ পৰিছে অধিক আতংকিত হৈ পৰিছে ৰাষ্ট্ৰসমূহ কিয়নো পুনৰবাৰ চীনৰ ইউহান প্ৰদেশৰ পৰা বিয়পি পৰাৰ দৰে চেংচুন মহানগৰৰ পৰাও বিয়পি পৰিব নেকি ৰাষ্ট্ৰসমূহলৈ কোভিড 19 পজিটিভ তেনে পৰিপ্ৰেক্ষিতত এতিয়া বিভিন্ন সময়ত প্ৰশ্নসমূহে জুমুৰি দি ধৰিছে যাৰ ফলশ্ৰুতিত এতিয়া অধিক আতংকিত হৈ পৰিছে সমগ্ৰ বিশ্ববাসী বিশ্বৰ অন্য প্ৰান্তৰ ৰাষ্ট্ৰসমূহ এতিয়া অধিক আতংকিত হৈ পৰিছে কিয়নো যি সময়ত প্ৰথমবাৰৰ বাবে কোভিড 19 হৈছিল সেই সময়ত চীনৰ ইউহান প্ৰদেশৰ পৰাই আৰম্ভ হৈছিল কোভিডৰ সংক্ৰমণ তেনে পৰিপ্ৰেক্ষিতত কোভিডৰ সংক্ৰমণ শেষ হৈ পৰিছিল পুনৰ স্বাভাৱিক জনজীৱন আৰম্ভ হৈছিল বিভিন্ন ৰাষ্ট্ৰসমূহত বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰসমূহত স্বাভাৱিক জীৱন আৰম্ভ হোৱাৰ সময়ছোৱাতে পুনৰ আহি পৰিছে এক উদ্বেগজনক খবৰ যি খবৰে এতিয়া সমগ্ৰ বিশ্বৰ ৰাষ্ট্ৰসমূহৰ জনতাক উদ্বিগ্ন কৰি তুলিছে চীনৰ চেংচুন চহৰত কৰোনাৰ মহামাৰী বৃদ্ধি পোৱাত এতিয়া দিয়া হৈছে সম্পূৰ্ণ লকডাউন 9 মিলিয়ন লোকে বসবাস কৰা অঞ্চলটোত সম্পূৰ্ণ লকডাউন দিয়াৰ পাছতে সম্প্ৰতি সমগ্ৰ বিশ্বৰ ৰাষ্ট্ৰসমূহ এতিয়া পুনৰ আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে